家。想 খুব টাং নমস্কাৰ মানে বিহালীৰ টাই আহোম জ্ঞাতীবৰ্গৰ উদ্যোগত বেঙাবাৰী খেলপথাৰত অনুষ্ঠিত কৰা হৈছে মেডাম এফি খুব সুন্দৰভাৱে মেডামেফি উদযাপন কৰা হৈছে ত' তাৰ এটা দৃশ্য দেখালোঁ আপোনালোকক ত' বন্ধুসকল চাই হয়তো ভালেই পাব চাগে তো ভিডিঅ'টো চাই থাকক খুব সুন্দৰ সুন্দৰ পৰিৱেশ আৰু কেনেধৰণে তাই আহোম জনগোষ্ঠীৰ যি মেডামেফি সেই মেডামেফি কেনেধৰণে উদযাপন কৰা হৈছে সেইসমূহ দৃশ্য দেখাম আজি ব্লগটোত ত' চাওক এয়া সজাই ৰখা হৈছে যি আগতে আহোম ৰজাসকলে যুদ্ধৰ বাবে ব্যৱহাৰ কৰা বৰটোপসমূহ আৰু এইফালে দিয়া হৈছে ইয়াত চেল্ফিৰ কাৰণে যিহেতু আজিকালি চেল্ফিৰ কাৰণে খুব প্ৰচলিত নিৰ্দিষ্ট এডোখৰ জেগা বনাই দিয়া হৈছে এইফালে দোকানসমূহ এয়া বনাই দিয়া হৈছে আৰু কাষতে ইয়াৰ ৰেন ৰেনত পূজা আৰম্ভ হৈ আছে ইতিমধ্যে এইফালে মেডামেফিৰ মুলুমঘৰত ইয়াত পূজাৰ আয়োজন কৰা হৈছে আৰু ৰহি ওলাই গ'ল ন এইটো কি আছাৰ নেমু আমলখি আৰু এইখিনি কি সৰিয়হৰ ন সৰিয়হ খলি হয় শিলিখা বগৰী সেইকাৰণতে আৰু এটা কথা কওঁ যিসকল লোকে নেকি আহোম জাতিটোক লৈ পেলাই তিৰস্কাৰ কৰি থাকে বিতৰ্ক কৰি থাকে সেইসকলক জনাব খুজিছোঁ যে চাই লওক আপোনালোকে মেডাম ইফি আমি কেনেধৰণে উৎসাব যিসকল লোকৰ মনত নেকি এটা বিশ্বাস যে তেওঁলোকে অকল ভাবে আহোমসকলে অকল গাহৰি আৰু মন্দিৰ চিনি পায় তো সেইসকলে চাই লওক যে আহোমসকল কেনেকুৱা এটা জনগোষ্ঠীৰ আৰু আজিকালি এটা নতুন ট্ৰেন আহি আছে যে জাতি আৰু ধৰ্ম দুয়োটা খিচিৰি বনাই খুলিছে ত' সেইসকলে চাই লওক যে খিচিৰি নকৰিব জাতি আৰু ধৰ্ম দুয়োটা হৈছে বেলেগ বেলেগ এটা বস্তু Took up yeah, right. Let's hear for Pagone.